এবাৰ থাৰ্ড ইয়েৰ তাই এতিয়া বৰ্তমান আমি ফোনত পোৱা মতে তাই ঠিকেই আছে বাৰু যথেষ্ট চেফটিতে আছে ভাৰত চৰকাৰেও তেওঁলোকক আনিবৰ কাৰণে অলপ হেৰি ষ্টেপ লৈছে বাৰু সিহঁতি কৈ আছে ইতিমধ্যে মানে সিহঁতক কাষৰীয়া যিখিনি কাউণ্ট্ৰি আছে তালৈকে শ্বিফ্ট কৰিব তাৰপিছতে ইণ্ডিয়ালৈ আনিব বুলি কৈছে শুনি ভাল পাইছোঁ বাৰু খালি যিমান পাৰে সোনকাল হ'লে কথাটো ভাল হয় আৰু কাৰণ যদি ইণ্টাৰনেটটো কাটি দিয়ে সিহঁতৰ লগত আমাৰ বিচ্ছিন্ন হৈ যাব যোগাযোগটো গতিকে তাৰ আগতে যাতে চৰকাৰে সোনকালে যিমান পাৰে সোনকালে মানে তাহাঁতক আনিবলৈ চেষ্টা কৰে মই বৰ্তমান আছোঁ উজগৰদত ইউক্ৰেইনৰ এখন চহৰত আৰু আমি সম্পূৰ্ণভাৱে ৱেষ্টৰ ফালে আছোঁ য'ত মানে এটেক হৈছে বা য'ত ইনভেজন হৈছে তাৰ পৰা কমেও 800 কিলোমিটাৰমান দূৰত আৰু এতিয়া ইয়াত বৰ্তমান পৰিস্থিতি ইমান ভয়ংকৰ বা ভয়ংকৰ হোৱা নাই কিন্তু তথাপিও ভয়টো লাগিছে যিহেতু আমি আগতে এনেকুৱা একো ধৰণৰ পৰিস্থিতি ফেচ কৰোঁ।